হেল্ল' ফ্ৰেণ্ড আপোনাৰ দীপক স্মাৰ্ট গানে বহুত বহুত স্বাগত ফ্ৰেণ্ নৰ্চিং কোৰ্চ যদি আপোনাৰ কৰিবা আপোনাৰ যদি নৰ্চিংৰ কোৰ্চ অলৰেডি কৰি এন এম জি এন এম কৰি অধিকা কোৰ্চ কৰিবপৰিকি বি এছ নৰ্চিং কিমা আপোনাৰ এম এছ চি নৰ্চিং কৰিবলৈ চাওঁ তাৰ সম্পূৰ্ণ এলিজিবিটি ক্ৰাইটেৰিয়া ক'ৰ ৰ আপোনাৰ তাৰ এজ লিমিট আপোনাৰ চিলেকচন প্ৰ'চেছ আৰু আপোনাৰ টোটাল আপোনাৰ কেতিয়া ফি খৰ হ'ব তাৰ সম্পূৰ্ণ ডিটেইলছ মই আপোনালোক এই ভিডিঅ'টো জাইবি তে ভিডিঅ'টোক স্কিপ নকৰি সম্পূৰ্ণ ডিটেইলছ জানি নি যদি আপোনাৰ চেনেলটোক নোৱাৰা দেখুওৱা চেনেলটো সবসক্ৰাইব কৰি নিটেষ্ট ভিডিঅ'ৰ অপডেট সৰ্বপ্ৰথমে আপোনাৰ হি পাৰিব চালোঁ দেখি না কোন ৰৈছে সম্পূৰ্ণ বৰণী ফ্ৰেণ্ড সেই দেখি পাৰ্থে ওড়িশা গভৰ্ণমেণ্টৰ অফিচিয় নোটিকেচন ৰপূৰ্ণ এলজিবিলিটি ক্ৰাইটেৰিয়া আপোনাৰ ৰচি যা অল নৰ্ছিং কোৰ্চৰ আপোনাৰ কোন এলিজিবিটি ক্ৰাইটেৰিয়া ৰমেণ্ট আৰু প্ৰাইভেট পাই ক'ৰ ৰোটাল চিলেকচন প্ৰডমিচন প্ৰচিডিঅৰ সম্পূৰ্ণ ডিটেইলছ ৰখি নি প্ৰথমে আপোনালোকৰ কোৰ্চ ৰোঁ যা এন এম আপোনাৰ জানি থাকিব যোন অক্জুলাৰী নৰ্ মিড ৱেফাৰী এই দেখি পাৰিব তাৰ এলজিবিলিট যদি কৈ মিনিমম আপোনাৰ প্ল টু আপোন কৰি দৰকাৰ দেখি পাৰিব কি আপোনাৰ প্লছ টু ইকোভেলেণ্ট কোনো যদি কোৰ্চ ৰৈছে তেনে আপোনাৰ এঠাই এলজিব প্লছ টু ৰ যে কোনো ষ্ট্ৰিম আপুনি যদি কৰি আৰ্ট ছাইন্স কমৰ্ছ তে আপোনাৰ এন এম পাই এলিজবুল ৰে এ এন এম পাই অলি আপোনালোকৰ দেখি নি যাকে ফিমেল কাণ্ডিডেট মানে এ এন এম অয়াই কৰি পাৰিব সেই ভিডিঅ' আৰু অদৰ ইম্পৰ্টেণ্ট যা আ মিনিমম এম এ স্কুল পৰ্যন্ত আপোনালোকৰ ওড়িশ সবজেক্ট ৰ দৰকাৰ কম্পলছৰী দেখি পাৰি ফ্ৰেণ্ড সেই ভাল চকেণ্ড কোৰ্চ দেখি নেকি যাকি জি এন এম জেনেৰেল নৰ্চিং মিডিপাৰি এই কোৰ্চ আপোনাৰ এলিজিবিলিটি যদি কয়ি মিনিমম আপোনাৰ প্লছ টু চাইন্স কৰি দৰকাৰ টেন্থ প্লছ টু চাইন্সৰে আপোনাৰ কৰি দৰকাৰ প্লছ টু চাইন্স তাৰ সৈতে আপোনালোকৰ মাৰ্ক মাৰেনচন অ মিনিমাম যদি আপোনাৰ ফৰ্টি পৰচেণ্ট মাৰ্ক ৰে আপোনাৰ এই কোৰ্চ এলিজিবল ৰ' পিলা মানে এছ চি এছ টি বিলংছ কৰিছিল সেই ফাইভ পৰচেণ্ট ৰসেচন ৰ মাৰ্ক যি থাৰ্টি ফাইভ পৰচেণ্ট যদি ৰখিচোন এই যে কোৰ্চ এলিজিবল ৰবে সেইভাৱে থাৰ্ড কোৰ্চ যা আপোনাৰ বি এছ চি নৰ্চিং বি এছ চি নৰ্চিং আপোনালোকৰ ক্ৱালিফিকেচন যদি কয়ি যদি টেনথ প্লছ টু যদি আপোনাৰ কৰি মিনিমম আপোনাৰ

সেইভাবে দেখিনি যা কি পোস্ট বেসিক বিএসসি নার্সিং যেটা কি তার এলিজিবিলিটি যদি কেবি আপনার মানে জিএনএম করে যেটা কি জেনারেল নার্সিং নর্বে ফে আপনার যদি করছেন এবং আপনার রেজিস্ট্রেসন কম্পলসরিঠার রয়েছে যা কি আপনার নার্সিং কাউন্সিল যদি আপনার কম্পলসরি রেজিস্ট্রেশন রয়েছে তবে আপনারা এই কোর্সটি বিলকুলই হি করপারে

সেইভুলি আপোনাৰ এছ চি পিল্সটি পইণ্ট টুৱেণ্টি ফাইভ ৰ ফিজিকা হেণ্ডিকেপ ফাইভ পচেণ্ট আপোনালোকৰ যোন গ্ৰীন কাৰ্ড হোল্ডৰ পৰা ফাইভ পৰচেণ্ট ৰ থ্ৰী পৰচেণ্ট ৰডো কিছমেন অঁ এইসু আপোনালোকৰ কেটেগৰী চিট ৰিজৰভেচন ৰ ফ্ৰেণ্ড সেইভাৱে এই যি কোৰ্চগুক পঢ়িবলৈ আপোনালোক অনলাইন হি এপ্লাই কৰিব পাৰিব যাক ফাৰ্ষ্ট আপোনাৰ ৰেজিষ্ট্ৰেচন ৰ আপোনাৰ ফৰ্ম ফিলপ ৰ এই ভাল আপোনাৰ চাৰি পাঁচ গোটেই ষ্টেপ ৰখা ফিল অপ কৰিব পাৰিব এপ্লিকেশ্যন ফি মা অঁ আপোনাৰ মানে এপ্লিকেশ্যন ফি আপোনাক পেমেণ্ট কৰিব পাৰিব তাৰ কোৰ্চ ৱাইজ আপোনাক ফি জাইদে আৰু আপোনালোকৰ চিলেকচন প্ৰ'চেছ ক'ৰ ৰখি দেখি নিৰ যি চিলেকশ্যন প্ৰডৰ ৰ যাকি আপোনালোকৰ কোনো এণ্ট্ৰান্স নাই আপোনালোক বিল্ক মেৰিট বেছ্ৰে পাৰিব এ এন এম যদি কয়ি যোন ফিফ্ট পৰচেণ্ট মাৰ্ক আপোনালোকৰ টেন ক্লাছৰ সেনেকৈ কাউণ্ট কৰিব আপোনালোকৰ ফিফ্টি পৰচেণ্ট মাৰ্ক প্লছ টু কাউণ্ট কৰাব টোটাল আপোনাৰ মাৰ্ক যদি আপোনাৰ মেৰিট লিষ্ট আছে তে আপোনাৰ বিল্কি চিট পাই পাৰিব আপোনাৰ সেইভাৱে দেখি নিট কোৰ্চ যা জি এন এম পাই ক'ৰ ৰচি ফ্ৰেণ্ড জি এন এম ৰে মানৰ চেম ৰ যা ফিফ্টি পৰচেণ্ট আপোনাৰ টেন ক্লাছ্ৰ নিজিব ফিফ্টি পৰচেণ্ট আপোনাৰ নিয়োবিব প্লছ টুৰে যদি আপোনালোকৰ মেৰিট লিষ্ট পলি আছোঁ যদি আপোনালোকৰ অধিকা পৰচেণ্টেজ ৰে আপোনালোক বিল্কি গভমেণ্ট্ৰ ছিট পাৰিব সেই বুলি দেখি নহ'ব নেক্সট কৰ্চৰ আপোনাৰ কোন ৰ সেইভাৱে নেক্সট কোৰ্চ যাকি পি বি এছি যোন পোষ্ট বেচিক বি এছ চি পাই দেখি নহ'ব তাৰ মেৰিট লিষ্ট্ৰ আপোনালোকৰ চিলেকচন হ'ব যোনটো মেৰিট ৱাইজ আপোনালোকৰ চিলেকশ্যন হ'ব দেখি নিচেণ্ট টেন ক্লাছু আপোনালোকৰ নিজিব প্লছ টুৰে মই টুৱেণ্টি পচেণ্ট নিব ছিক্সট্ট পৰচেণ্ট আপোনালোকৰ জি এন এম মাৰ্ক কাউণ্ট কৰা যদি পৰেণ্টেজ হৈ যায় তেব আপোনাৰ এই কোৰ্চ এলজিবল ৰবে বি এছ চি নৰ্চিং আপোনালোকৰ টেনথ্ৰু ফিফ্ট পৰচেণ্ট কাউণ্ট কৰিবে আৰু প্লছ টু ৰু আপোনালোকৰ ফিফ্টি পচেণ্ট কাউণ্ট কৰাৰ কৰিবটাকি ৱিদাউট অপচনাল অপচনাল চবজেক্টটো আপোনাৰ কাউণ্ট কৰা যদি আপোনাৰ এলিজিবল ৰ তে আপোনাৰ এই কোৰ্চ কৰি পাৰিব বা কোৰ্চটিক আপোনাৰ কৰি পাৰিব

সেইবুলি আপোনাৰ প্ৰাইভেট যদি কয়ি যে প্ৰাইভেট আপোনালোকৰ অধিকা চাৰ্জেছ ৰ অদৰ কলেজ অনুসাৰে আপোনালোকৰ ডিফৰেণ্ট ডিফৰেণ্ট চাৰ্জেছ আপোনাৰ ৰপাৰে ফ্ৰেণ্ডছ সেইভাৱে আপোনাৰ জি এন এম যি জেনেৰেল নৰ্চিং মিডেৰ আপোনাৰ থ্ৰী ইয়াৰ কোৰ্চ ৰোঁ যাকে ফাৰ্ষ্ট ইয়ৰ আ ন হাজাৰ টকা খৰচ হ'ব সেইবিলাক চকেণ্ড ইয়ৰৰে আপোনালোকৰ টোট আঠ হাজাৰ টকা খৰচ হ'ব থাৰ্ড ইয়াৰ আপোনালোকৰ সেই সেইম ৰ আঠ হাজাৰ টকা আপোনাৰ গভমেণ্ট্ৰ খৰ হ'ব আৰু আপোনালোকৰ যি প্ৰাইভেট ইনষ্টিটিউটটো আপোনালোকৰ ডিফৰেণ্ট ডিফৰেণ্ট কৰ্চ ফি ৰৈছে তেনে আপোনাৰ প্ৰাইভেট্ৰ অলগা কোৰ্চ ফি আপোনাৰ অধিক হেভি চাৰ্জেছ আপোনাৰ কৰ্চ ফি ৰপাৰে ফ্ৰেণ্ডছ দেখি নেকি আপোনালোকৰ যি ডিফৰেণ্ট ডিফাৰেণ্ট কোৰ্চ ৰ আপ্লিকেশ্যন ফি মানে মানৰ ৰ যা এন এম পাই দেখি পাৰিব যাক তিনিশ টকা আপোনালোক আপ্লিকেশ্যন ফি পেমেণ্ট কৰিব পাৰিব জি এন এম পাই পাঁচশ টকা সেইবিলাক বি এছ নৰ্ি যিমান পঢ়িব সেই পাঁচশ টকা এ পিলা মানে পি বি এছি কৰিব পোষ্ট বেছিক বি এছ চি নৰ্চিং যিমান কৰোঁ সেই হাজাৰ টকা এম এছ চি নৰ্চিং হাজাৰ টকা তাৰ কোৰ্চৰ ডিউৰেচন দেখি নহ'ব যা এম পাই আপোনাৰ টু ইয়াৰ কোৰ্চ ৰহিবি এন এম পাই দেখি নহ'ব যাকি আপোন মানৰ ৰব থ্ৰী ইয়াৰ কোৰ্চ সেইবুলি বি এছ চি নৰ্চিং আপোনাৰ চাৰি বৰষ ৰ সেইবুলি আপোনাৰ পি বি এছমান কৰু ইয়ৰ ৰব যে এম এছ চি নৰ্চিং কৰবে সেনেকৈ টু ইয়ৰ ৰবিব এইভাৱ আপোনাৰ কোৰ্চ ডুৰেচন ৰ ফ্ৰেণ্ডছ দেখি নি আপোনালোকৰ যদি আপোনাৰ চিলেক্ট হৈ আপোনালোকৰ কণ সেইবোৰ ইম্পৰ্টান্ট ডকুমেণ্টছ ৰেৰিফিকেচন সময়ত আপোনাৰ দৰকাৰ হ'ব দেখি নি

যদি কোনোবি ডাউট থাকে তই তোলে কমেণ্ট কৰি নে মই আপোনাক হণ্ড্ৰেড পচেণ্ট ৰিপ্লাই কৰি চেনেলটো নোৱাৰলক্ৰাইব কৰ নেকি থাক ফৰ ৱাচিং